নমস্কার সাবল আরম্ভ করেছে ইনিউজ এনি আর স্টুডিওত মই জুপাউলি এই মুহূর্তে দিবলৈ আছে এটা গুরুত্বপূর্ণ খবর অহা বুধবাৰৰ পৰা আৰম্ভ হ'ব ইছলামিক ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ৰমজান মাহ আৰু যিহেতুকে দেখিবলৈ পোৱা গৈছিল যোৱা বৰ্ষত মহামাৰী কোভিড-19ৰ ভয়াৱহতাই ম্লান কৰিছিল ৰমজানৰ উচা গতিকে এই বৰ্ষত ৰমজানক লৈ দুগুণ উচা দেখিবলৈ পোৱা গৈছে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত কিন্তু শেহতীয়াকৈ ৰমজানক লৈ কেতবোৰ নতুন গাইডলাইন জাৰি কৰা হৈছে আৰু নতুন গাইডলাইন জারি করা হয়েছে আর আমি জানাইছো এই মুহূর্তের সেই গুরুত্বপূর্ণ খবরটুক যেহেতুকে বুধবারের পর চলিত মাহর বুধবারের পর আরম্ভ হব পবিত্র রমজান মাহ আর রমজানক লো এতিয়া যথেষ্ট উচা দেখিবলৈ পোৱা গৈছে ইসলাম ধর্মাবলম্বী লোকসকলৰ মাজত আমি জানাইছো এই মুহূর্তের এক গুরুত্বপূর্ণ খবর অহা বুধবারের পর আরম্ভ হব পবিত্র রমজান মাহ ইসলামিক ধর্মাবলম্বী লোকসকলৰ এক পবিত্ৰ উৎসৱ ৰমজান মাহ আৰম্ভ হ'ব অহা বুধবাৰৰ পৰা এতিয়া ৰমজানক লৈ জাৰি কৰা হৈছে নতুন নীতি নিৰ্দেশনা যিহেতুকে দেশত পুনৰ আৰম্ভ হৈছে মহামাৰী কোভিড-19ৰ সংক্ৰমণ গতিকে নতুন গাইডলাইন জাৰি কৰা হৈছে ৰমজানক লৈ ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই জাৰি কৰিছে নতুন গাইডলাইন ৰমজান উপলক্ষে আৰু মছজিদত সমাবেত হ'ব নোৱাৰিব 100 জনতকৈ অধিক লোক ৰমজান উপলক্ষে মছজিদত সমাবেত হ'ব নোৱাৰিব 100 জনতকৈ অধিক লোক আৰু তাৰাবি নামাজৰ এটা আৰু আধা পৃষ্ঠা পঢ়াৰ আহ্বান জনাইছে ইছলাম ধৰ্মাৱলম্বী লোকসকলক ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই আৰু মছজিদৰ ভিতৰত মাস্ক আৰু সামাজিক দূৰত্ব বাধ্যতামূলক হোৱাৰ আহ্বান জনাইছে বাধ্যতামূলক করার আহ্বান জনাইছে ইসলামিক সেন্টার ফর ইন্ডিয়ায় চেহারের সময়ত ব্যবহার করব নারিব কোনো ধরনের লাউডস্পিকার আন একটা গুরুত্বপূর্ণ গাইডলাইন জারি করেছে ইসলামিক সেন্টার ফর ইন্ডিয়ায় ইফতারের সময়ত সমাবেত হব নারিব 100 জনতকৈ অধিক লোক আৰু এই মুহূৰ্তত জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰ যিহেতুকে যোৱা বৰ্ষ দেখিবলৈ পোৱা গৈছিল মহামাৰী কোভিড-19ৰ সংক্ৰমণৰ বাবে স্তব্ধ হৈ পৰিছিল ৰমজানৰ উচা ম্লান পৰিছিল ৰমজানৰ উচা গতিকে দেখিবলৈ পোৱা গৈছে এই বৰ্ষত ৰমজানক লৈ দুগুণ ৰূপত দুগুণ উৎসাহত সাজু হৈ পৰিছে ইছলামিক ধৰ্মাৱলম্বী লোকসকল আৰু চলিত মাহৰ অহা বুধবাৰৰ পৰা আৰম্ভ হ'ব ইছলামিক ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ মাহ ৰমজানৰ মাহ আৰম্ভ হৈ পৰিব কিন্তু শেহতীয়াকৈ যিহেতুকে দেখিবলৈ পোৱা গৈছে পুনৰ বৃদ্ধি পাইছে মহামাৰী কৰোণাৰ সংক্ৰমণ আৰু যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে দেশবাসী আৰু ইয়াৰ লগে লগে ৰমজান উপলক্ষে ৰমজানক লৈ এতিয়া নতুন নীতি নিৰ্দেশনা নতুন গাইডলাইন জাৰি কৰিছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই যিহেতুকে সমাগত ৰমজানক লৈ দুগুণে সাজু হৈ উঠিছে দুগুণ উৎসাহত সাজু হৈ উঠিছে ইছলামিক ধৰ্মাৱলম্বী লোকসকল সমগ্ৰ বিশ্বতেই ৰমজানক লৈ এতিয়া ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে আৰু গতিকে এই মুহূৰ্তত যিহেতুকে মহামাৰী কোভিড-19ে পুনৰ মূৰ দাঙি উঠিছে গতিকে ৰমজানক লৈ জাৰি কৰা হৈছে কেতবোৰ নতুন নীতি নিৰ্দেশনা আৰু ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই নতুন কেতবোৰ গাইডলাইন জাৰি কৰিছে আৰু এই গাইডলাইনসমূহ ইতিমধ্যে আমি উল্লেখ কৰিছোঁ মছজিদত সমাবেত হ'ব নোৱাৰিব 100 জনতকৈ অধিক লোক যিহেতুকে কোভিডৰ গণ সংক্ৰমণ হোৱাৰ আশংকা প্ৰকাশ কৰিছে অধিক লোক সমাবেত হ'লে কোভিড-19ৰ সংক্ৰমণ দ্ৰুত গতিত বৃদ্ধি পাব পাৰে এই আশংকা প্ৰকাশ কৰি মছজিদত সমাবেত হ'ব নোৱাৰিব 100 জনতকৈ অধিক লোক আৰু ইয়াৰ লগতে আন এটা গাইডলাইন জাৰি কৰা হৈছে তাৰাবিহ নামাজৰ এটা আৰু আধা পৃষ্ঠা পঢ়াৰ আহ্বান জনাইছে প্ৰতিগৰাকী ইছলামিক ধৰ্মাৱলম্বী লোকসকলক ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই আৰু মছজিদৰ ভিতৰত প্ৰতিগৰাকী ধৰ্মাৱলম্বী লোককে যিসকল লোকে মছজিদলৈ যাব তেওঁলোকে নামাজ আদা কৰিব সেই প্ৰতিগৰাকী লোককে মাস্ক আৰু সামাজিক দূৰত্ব মাস্ক আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰাৰ লগতে সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ বাবে তেওঁলোকক আহ্বান জনাইছে যিহেতুকে মহামাৰী কোভিড-19ে যোৱা বৰ্ষত ৰমজান পালন কৰাৰ ক্ষেত্ৰত কেতবোৰ বিধি বঠালি দিছিল গতিকে এই বৰ্ষত যাতে প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে সুচাৰুৰূপে ৰমজান পালন কৰিব পাৰে পবিত্ৰ ৰমজানক আনন্দ উলাহেৰে তেওঁলোকে পালন কৰিব পাৰে গতিকে ৰমজানক লৈ কেতবোৰ নীতি নিৰ্দেশনা কেতবোৰ গাইডলাইন জাৰি কৰা হৈছে প্ৰতিগৰাকী ইছলামিক ধৰ্মাৱলম্বী লোকসকলৰ সুস্বাস্থ্যৰ বাবে কোভিড-19ত আক্ৰান্ত নহ'বৰ বাবে কেতবোৰ নতুন নিৰ্দেশনা জাৰি কৰা হৈছে চেহেৰিৰ সময়ত
ব্যৱহাৰ কৰিবলৈ মানা কৰা হৈছে কোনো ধৰণৰ লাউডস্পিকাৰ ইফতাৰৰ সময়ত কোনো 100 জনতকৈ অধিক লোক সমাবেত হোৱাৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আমি জনাইছো এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰটো যেতিয়া সমাগত ৰমজান আৰু চলিত মাহৰ বুধবাৰৰ পৰা অহা বুধবাৰৰ পৰা আৰম্ভ হ'ব পবিত্ৰ ৰমজান মাহ আৰু ৰমজানক লৈ এতিয়া নতুন কেতবোৰ গাইডলাইন জাৰি কৰা হৈছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়া জাৰি কৰিছে কেতবোৰ নতুন গাইডলাইন আৰু এই গাইডলাইনখনত তেওঁলোকে উল্লেখ কৰিছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে যিসমূহ ঠাইত দেশৰ যিসমূহ ঠাইত নাইট কাৰ্ফিউ লগোৱা আছে নাইট কাৰ্ফিউ লাগু কৰা হৈছে সেই নাইট কাৰ্ফিউ লগোৱা স্থানসমূহত লোকসকলক নাইট কাৰ্ফিউ লাগু হোৱাৰ পূৰ্বে উভতি যাবলৈ আহ্বান জনাইছে যাতে কোনো এজন লোকৰে কোনো ধৰণৰ বিপদ নহওক কভিড 19ৰ ভয়াৱহতাই তেওঁলোকৰ জীৱনত কোনো বিপৰ্যয়ৰ সৃষ্টি নকৰক যাৰ বাবে নাইট কাৰ্ফিউ থকা ঠাইসমূহত সেই লোকসকলক নাইট কাৰ্ফিউ লাগু হোৱাৰ পূৰ্বে তেওঁলোকৰ ঘৰলৈ উভতি যোৱাৰ নিৰ্দেশ উভতি যোৱাৰ আহ্বান প্ৰদান কৰিছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়া আৰু যিহেতুকে দৰিদ্ৰ লোক যিহেতুকে মহামাৰী কৰোণাই দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশৰে অৰ্থনৈতিক প্ৰতিগৰাকী লোকৰ দেশৰ প্ৰতিগৰাকী লোকৰে অৰ্থনৈতিক দিশত এক দুৰূপ প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছিল মহামাৰী কৰোণাই আৰু যাৰ বাবে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই এক গুৰুত্বপূৰ্ণ গাইডলাইন প্ৰদান কৰিছে গাইডলাইন নহয় এক আহ্বান জনাইছে প্ৰতিগৰাকী ইছলামিক ধৰ্মাৱলম্বী লোকসকলক যাতে দৰিদ্ৰ লোকসকলক তেওঁলোকে সহায় কৰে ইফতাৰ ভগোৱাৰ আহ্বান জনাইছে যিহেতুকে দেখিবলৈ পোৱা গৈছে মহামাৰী কৰোণা লকডাউনৰ বাবে দেশৰ অৰ্থনীতিত এক গুৰুত্বপূৰ্ণ প্ৰভাৱ পৰিছিল এক দুৰূপ প্ৰভাৱ পৰিছিল আৰু যাৰ বাবে দৰিদ্ৰ লোকসকলক সহায়ৰ বাবে আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই দৰিদ্ৰ লোকসকলক ইফতাৰত সহায় কৰিবলৈ যিসকল লোকে সহায় কৰিব পাৰে যিসকল লোকে দৰিদ্ৰ লোকসকলক সহায় কৰিব পাৰে তেওঁলোকক দৰিদ্ৰ লোকসকলক ইফতাৰ ভগোৱাৰ বাবে আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই আৰু আমি জনাইছো এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ যিহেতুকে অহা বুধবাৰৰ পৰা আৰম্ভ হ'ব পবিত্ৰ ৰমজান মাহ আৰু ৰমজানক লৈ এতিয়া জাৰি কৰা হৈছে কেতবোৰ নীতি নিৰ্দেশনা কেতবোৰ গাইডলাইন ইতিমধ্যে জাৰি কৰা হৈছে আৰু ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই জাৰি কৰিছে নতুন কেতবোৰ গাইডলাইন আৰু ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই জাৰি কৰা গাইডলাইনসমূহৰ ভিতৰত আছে মছজিদত সমাবেত হ'ব নোৱাৰিব 100 জনতকৈ অধিক লোক তাৰাবি নামাজৰ এটা আৰু আধা পৃষ্ঠা পঢ়াৰ বাবে আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই প্ৰতিগৰাকী ইছলামিক ধৰ্মাৱলম্বী লোকক আৰু তেওঁলোকে আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে মছজিদৰ ভিতৰত মাস্ক আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰাৰ লগতে সামাজিক দূৰত্ব বৰ্তাই ৰাখক আৰু চেহেৰিৰ সময়ত ব্যৱহাৰ কৰিব নোৱাৰিব ব্যৱহাৰ নকৰাৰ বাবে আহ্বান জনাইছে লাউডস্পিকাৰ আৰু ইফতাৰৰ সময়ত 100 জনতকৈ অধিক লোক সমাবেত নহ'বলৈ আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই যিহেতুকে মহামাৰী কৰোণাই পুনৰ মূৰ দাঙি উঠিছে যোৱা বৰ্ষত ৰমজান পবিত্ৰ ৰমজানৰ উচা সম্পূৰ্ণৰূপে ম্লান পৰিছিল মহামাৰী কভিড 19ৰ বাবে আৰু চলিত বৰ্ষত যাতে ৰমজান মাহক ভালদৰে উদযাপন কৰিব পাৰে পবিত্ৰ ৰমজান প্ৰতিগৰাকী ইছলামিক ধৰ্মাৱলম্বী লোকে সুচাৰুৰূপে পালন কৰিব পাৰে তাৰ বাবে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই কেতবোৰ নতুন গাইডলাইন জাৰি কৰিছে